হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বহুত দিন ভিডিঅ' চোৱা নাছিলোঁ আৰু আজি আকৌ ভিডিঅ' আৰম্ভ কৰিছোঁ। এয়া মই আজি খাব লৈছোঁ, লগত লৈছোঁ ভাত। এফালে আছে কবি ভাজি, এফালে ইয়াত আছে কচু পিটিকা, আৰু ইয়াত আছে এক্সট্ৰা গ্ৰেভি, আৰু ইয়াত লৈছোঁ মাছ ফ্ৰাই, এইফালে আলু পিটিকা, এইফালে নিমখ, এইফালে লৈছোঁ ডিম দুটা বইল, এইফালে লৈছোঁ আলু, জলকীয়া, আৰু লৈছোঁ এডোখৰ পিঁয়াজ। ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া
এয়া মোৰ খাই শেষ হ'ল, এয়া মাছ থাকিলে এপিচ খাব নোৱাৰিলোঁ, ভাত অকণ থাকিলে। আজি ভিডিঅ'টো ইমানেই আছিল, যদি ভিডিঅ' চাই ভাল পালে এটা লাইক কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই আছিল ভিডিঅ'টো, বাই বাই।